সকলকে সুপ্রভাত জানাই স্টুডিওত মই কবৰী আৰু দিব ওলাইছো আজিৰ দিনটোৰ বাতৰি শিৰোনাম আৰু আজি অক্টোবৰৰ 9 তাৰিখ আহিন মাহৰ 22 তাৰিখ আৰু আজিৰ দিনটোৰ বাতৰি কাউতনো কি কি গুৰুত্বপূৰ্ণ বাতৰি শিৰোনাম দখল কৰিছে চাওঁ আহক প্ৰথমে হাতত তুলি লৈছো অসমীয়া প্ৰতিদিন বাতৰি কাউতখন আৰু অসমীয়া প্ৰতিদিনত এটা কেলেংকাৰী বাতৰি শিৰোনাম দখল কৰিছে কিন্তু এছাই কেলেংকাৰী নহয় এবাৰ জি কেলেংকাৰী বাতৰি শিৰোনাম দখল কৰিছে সেইটো হৈছে টিআরপি কেলেংকাৰী আৰু ইয়াতে উল্লেখ কৰিছে যে 40000 কোটি টকীয়া টিআরপি কেলেংকাৰী ফাদিল মুম্বাই আৰক্ষী দুটা মারাঠি টিভি চ্যানেলর স্বত্বাধিকারী গ্রেফতার আর রিপাবলিক টিভি লয় সমন জারি করেছে আর অসমর টিভি চ্যানেলর টেলিভিশন রেটিং পয়েন্ট নির্ণয়টো ধনর লেনদেন হওয়ার আশঙ্কা বলে প্রকাশ পাইছে অসমিয়া প্রতিদিন বাতরি কাগজখনত আন এক গুরুত্বপূর্ণ বাতরি শিরোনাম দখল করেছে আর ইয়াতে উল্লেখ করেছে বড়ো কছারী কল্যাণ স্বায়ত্ত পরিষদ গঠনত অনুমোদনের পিছতে নতুন সমীকরণ আর আজি বিজেপি লৈ 6 শতাধিক বড়ো নেতা কর্মী আর হাগ্রামাক নৈসাত করে বড়ো ফুট দখলের অভিযান আর মন্ত্রী পরিষদের বৈঠকের সিদ্ধান্ত ঘোষণার পিছতে বড়ো সমাজত উৎসাহ আর বিটিএডির বাহিরের বড়ো ভোটার থাকা 23 সমষ্টি ক্রমে জুনাই ধেমাজি চতিয়া গহপুর রঙাপাড়া ঠেকিয়াজুলি বরসলা ডিফু হাওড়াঘাট দিসপুর দুধনৈ বকু গোলাঘাট সরুপথার রঙিয়া হরভোগ ভবানীপুর পশ্চিম গুয়াহাটী সরুক্ষেত্রী বঙ্গাইগাঁও বরপেটা গৌরীপুর বিশ্বনাথত নির্বাচনত পরিব প্রভাব আনফালে আন এক শুকাবহ বাতৰি শিৰোনাম দখল করেছে কেন্দ্রীয় মন্ত্রী রামবিলাস পাসওয়ানের মৃত্যু আর নির্বাচনের পূর্বে খহি পড়ল বিহারের রাজনীতির এক শক্তিশালী স্তম্ভ কারণ কেন্দ্রীয় মন্ত্রী রামবিলাস পাসওয়ানের মৃত্যু হয় কালির দিনট আন এক বাতরি আছে আমেরিকান কবি লুইস গ্লুকলে সাহিত্যর নোবেল বটা আর আলফার যুদ্ধবিরত গোটরপর অব্যাহতি দিলে জিতেন দত্তক আন এক গুরুত্বপূর্ণ বাতরে স্থান পাইছে আর ইয়াতে উল্লেখ করেছে চকা বন্ধ প্রত্যাহার আর 100% যাত্রীয় চলিব বাস আর কিন্তু যাত্রীয় মাস্ক পিন্ধাটো বাধ্যতামূলক আর যেহেতু চকা বন্ধ হয়ে আসলে আর তারপরে এই বাতরে শিরোনাম দখল করেছে যে এটা চকা বন্ধ প্রত্যাহার করা হয়েছে আর 100% যাত্রীরই বাসসমূহ চলিব কিন্তু যাত্রীয় মাস্ক পিন্ধাটো বাধ্যতামূলক আন এক বাতৰিলৈ আগবাঢ়িছো অহা সপ্তাহত প্ৰকাশ হ'ব কেন্দ্ৰৰ ভেকচিন বিতৰণৰ খচৰা আৰু কৰোনা প্ৰতিষেধক মজুতৰ বাবে দেশজুৰি সাজু শীতল ভঁৰাল আৰু কোভিড আক্ৰান্ত 68,35,655 বৃদ্ধি আৰু 24 ঘণ্টাত আৰোগ্য লাভ কৰিছে 83,011 লোকে আন এক খুব চাঞ্চল্যৰ বাতৰিয়ে শিৰোনাম দখল কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে দিল্লীত অসমৰ বোৱাৰীৰ আত্মহনন আৰু ডুমডুমাত অজন্তাৰ মৃতদেহ লৈ প্ৰতিবাদ আৰু CBI তদন্তৰ দাবী জনাইছে পৰিয়ালে আন এক বাতৰি স্থান পাইছে আৰু ইয়াতে উল্লেখ কৰিছে অৰুণাচল সীমান্তত চীনা সৈন্যৰ ঢাল আৰু সামৰিক পোচাকত সীমান্তত পিয়াদি ফুৰিছে সাধাৰণ চীনা লোকে আৰু ভাৰতক বিভ্ৰান্ত কৰাৰ নতুন কৌশল আৰু চীনা সৈন্যৰ আন এক নতুন কৌশল অৱলম্বন কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে যে এটা সামৰিক পোচাকত সীমান্তত পিয়াদি ফুৰিছে সাধাৰণ চীনা লোকে আন এক গুৰুত্বপূৰ্ণ বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে শিক্ষা সংসদৰ ঘোষণা ফেব্ৰুৱাৰীৰ শেষ সপ্তাহৰ পৰা উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা আৰু 1 নৱেম্বৰৰ পৰা প্ৰপত্ৰ পূৰণ আৰু ফেব্ৰুৱাৰীৰ শেষ সপ্তাহৰ পৰা আৰম্ভ হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা আৰু এবাৰ হাতত তুলি লৈছো দৈনিক অগ্ৰদূত বাতৰি কাকতখন আৰু ইয়াতে এটা ইতিবাচক বাতৰি শিৰোনাম দখল কৰিছে ইয়াতে উল্লেখ কৰিছে যে সাহিত্যৰ নোবেল বঁটা আমেৰিকাৰ কবি লুইস গ্লুকলৈ আৰু আড়ম্বৰহীন সৌন্দৰ্য সুস্পষ্ট কবিতা কণ্ঠৰে প্ৰজ্বলিত আৰু প্ৰতিক্ৰিয়াত কলে আশ্চৰ্যকিত আৰু অতি সুখী আন এক বাতৰিলৈ আগবাঢ়িছো আৰু ইয়াতে উল্লেখ কৰিছে জনজাতিকৰণৰ সম্পৰ্কত এমাহৰ ভিতৰত কেন্দ্ৰক প্ৰতিবেদন দিব মন্ত্ৰী গোটে আৰু বৰ্তমানৰ জনজাতিৰ লগত কেইবাটাও বিষয়ত অমিল চৰকাৰৰ আৰু দিছপুৰত দুদিনীয়াকৈ আৰম্ভ হ'ব বৈঠক আৰু উলমি ৰল 6 জনগোষ্ঠীৰ ভাগ্য আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে 19 দিনে সুংসূত্ৰ নোলাল প্ৰশ্নকাকত ফাদিল কৰা মূল অপৰাধী চক্ৰৰ আৰু পি কে দত্তৰ আৰু এজন ঘনিষ্ঠৰ গৃহত তালাচী আৰু ঠাল ঠেঙুলিৰ সন্ধানত নিৰন্তৰ অভিযান CID আৰু এজন অভিযুক্তৰ আত্মসমৰ্পণৰ প্ৰস্তুতি আৰু যিহেতু পি কে দত্তক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে আৰু তাৰ পিছতে পি কে দত্তৰ আন এজন ঘনিষ্ঠৰ গৃহত তালাচী চলাইছে CID আৰু ঠাল ঠেঙুলিৰ সন্ধানত এতিয়া নিৰন্তৰ অভিযান চলাই আছে CID আৰু আন এজন অভিযুক্তৰ আত্মসমৰ্পণৰ প্ৰস্তুতি বুলিও প্ৰকাশ পাইছে দৈনিক অগ্ৰদূত বাতৰি কাউতখনত
মহিলাৰ সবলীকৰণৰ লক্ষ্যৰে স্বনিৰ্ভৰ নাৰী আৰু আত্মনিৰ্ভৰ অসম আৰু আঁচনি ৰূপায়ণত গাফিলতি অন্যায় দুৰ্নীতি কৰিলে শাস্তি হ'ব বুলিও মন্তব্য কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আন এক বাতৰি আছে, তদন্তৰ অগ্ৰগতিৰ বুজ ল'লে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আৰু উৎকোচ দিয়া এছ আই পদৰ প্ৰত্যাশীকো গ্ৰেপ্তাৰৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আন এক বাতৰিলৈ আগবাঢ়িছে আৰু ইয়াতে উল্লেখ কৰিছে উত্থাপন হত্যা ধৰ্ষণৰ অভিযোগ আৰু যুদ্ধবিৰত আলফাৰ সুবিধা কৰ্তন বিজয় চাইনিজৰ আৰু জিতেন দত্ত জুন ভূঞাক অব্যাহতি দিছে আলফাৰ পৰা। আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে দিল্লী আৰক্ষীৰ চাৰিদিনৰ জিম্মাত স্বামী আৰু দিল্লীত ৰহস্যজনক মৃত্যু হোৱা অজন্তাৰ মৃতদেহ লৈ ডুমডুমাত তীব্ৰ প্ৰতিবাদ। আৰু যিহেতু দিল্লীত আচলতে মৃত্যু ঘটিছিল অজন্তা নামৰ এগৰাকী অসমৰ জীয়ৰীৰ আৰু তাৰ পিছতেই দিল্লীৰ আৰক্ষীৰ জিম্মাত আছে অজন্তাৰ স্বামী আৰু ডুমডুমাত এতিয়া তীব্ৰ প্ৰতিবাদৰ সৃষ্টি হোৱা দেখা গৈছে আৰু এই ঘটনাৰ চি বি আই তদন্ত বিচাৰিছে পৰিয়ালৰ লোকে। আন এক খুব সুন্দৰ বাতৰিয়ে শিৰোনাম দখল কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে প্ৰকৃতি সুৰক্ষাৰ সজাগতাৰে বাহৰ ভূৰেৰে 8 দিনত শেখৰ ৰিছানে দেখুৱালে নিদৰ্শন আৰু মাজুলীৰ পৰা উমানন্দলৈ মহাবাহুৰ বুকুৰে অভিযান। আন এক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে ৰাজ্যৰ বিভিন্ন চহৰত চিলনী চোৰৰ অভিযানত ট্ৰাকৰ সৃষ্টি আৰু ভাড়াঘৰত বাহৰ পাতি ফেৰিৱালৰ বেশত সক্ৰিয় উৰিষ্যা অন্ধৰ চোৰৰ দল। আৰু এবাৰ হাতত তুলি লৈছোঁ অসমীয়া খবৰ বাতৰি কাকতখন আৰু ইয়াতে উল্লেখ কৰিছে প্ৰথমে যে 100% যাত্ৰী কঢ়িয়াব পাৰিব বাহনে আৰু যাত্ৰীৰ মাস্ক পৰিধান কৰাটো বাধ্যতামূলক আৰু থাকিব ছেনিটাইজাৰ আৰু অৱশেষত চকা বন্ধ প্ৰত্যাহাৰ কৰিছে। তাৰ পিছতো কিছুমান নীতি নিৰ্দেশনা বান্ধি দিছে যে যাত্ৰীয়ে মাস্ক পৰিধান কৰিব লাগিব আৰু লগত ছেনিটাইজাৰ থকাটো বাধ্যতামূলক। আন এক বাতৰিলৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে মাদ্ৰাছা বন্ধ কৰিবলৈ ফাইল খুলিলে দিছপুৰে আৰু 148 মাদ্ৰাছা শিক্ষকক আন বিদ্যালয়লৈ বদলি আৰু চৰকাৰী খৰচত কোনো ধৰ্মীয় গ্ৰন্থ শিকোৱা নহ'ব বুলি মন্তব্য কৰা হৈছে আৰু টোলৰ ক্ষেত্ৰতো একেই পদক্ষেপ গ্ৰহণ কৰিব আৰু এই ঘোষণা কৰিছে শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু যিহেতু কেন্দ্ৰীয় মন্ত্ৰী ৰামবিলাস পাছোৱানৰ আকস্মিক বিয়োগ ঘটিছে কালিৰ দিনটোত আৰু সেই বাতৰি শিৰোনাম দখল কৰিছে, লগতে প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ গভীৰ শোক প্ৰকাশ আৰু এই বাতৰি শিৰোনাম দখল কৰিছে অসমীয়া খবৰ বাতৰি কাকতখনত। আৰু যি টি আৰ পি কেলেংকাৰীৰ যি বাতৰি সেই বাতৰি অসমীয়া খবৰটো শিৰোনাম দখল কৰিছে আৰু দুটা আঞ্চলিক চেনেলৰ স্বত্বাধিকাৰী গ্ৰেপ্তাৰ আৰু ৰিপাব্লিক টিভি কৰ্তৃপক্ষলৈ চমন জাৰি আৰক্ষী আয়ুক্ত পৰমবীৰ সিঙৰ আৰু ধনৰ বিনিময়ত এতিয়া টি আৰ পি বৃদ্ধি টিভি চেনেলৰ বুলি ইয়াতে প্ৰকাশ পাইছে আৰু মুম্বাই আৰক্ষী আয়ুক্তৰ অভিযোগ সম্পূৰ্ণৰূপে নস্যাৎ ৰিপাব্লিক টিভিৰ মালিক তথা এডিটৰ ইন চিফ অৰ্ণৱ গোস্বামীৰ। আন এক গুৰুত্বপূৰ্ণ বাতৰিয়ে স্থান পাইছে আৰু ইয়াতে উল্লেখ কৰিছে নামনিতকৈ উজনিত বাঢ়িব কংগ্ৰেছৰ আসনৰ সংখ্যা আৰু মহাজোঁট বান্ধিবলৈ দুৱাৰ খোলা ৰাখিছে ৰাইজৰ দল জাতীয় পৰিষদৰ বাবে আৰু মুখ্যমন্ত্ৰী হ'বলৈ সাজু বুলি নিজেই মন্তব্য কৰিছে ৰিপুণ বৰাই। আৰু প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বৰে আলোচনাত বহিল হোমেন দাস আৰু উদ্ধৱ বৰ্মন। আৰু ভেদ হোৱা নাই ৰহস্য, চি আই ডিত কুখ্যাত পি কে দত্তক মাৰাথন জেৰা আৰু আত্মসমৰ্পণ বাবে আৰক্ষীৰে যোগাযোগ অন্যতম খলনায়ক ৰুবুল হাজৰিকা আৰু সৰোজ শৰ্মা। আৰু যিহেতু পি কে দত্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু তাৰ পিছতে এতিয়া চি আই ডিত মাৰাথন জেৰা চলাইছে পি কে দত্তক আৰু আত্মসমৰ্পণৰ বাবে সাজু হৈছে আৰক্ষীৰ সৈতে যোগাযোগ কৰিছে আন দুজন খলনায়ক বুলি ইয়াতে প্ৰকাশ পাইছে। ৰুবুল হাজৰিকা আৰু সৰোজ শৰ্মা এতিয়া আত্মসমৰ্পণৰ বাবে আৰক্ষীৰ সৈতে যোগাযোগ কৰিছে বুলি প্ৰকাশ পাইছে অসমীয়া খবৰ বাতৰি কাকতখনত। আন এক বাতৰিলৈ আগবাঢ়িছে আৰু ইয়াতে উল্লেখ কৰিছে গ্ৰামোন্নয়নৰ স্বনিৰ্ভৰ নাৰী আৰু আত্মনিৰ্ভৰ অসম উন্মোচন কৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘোষণা যে দুৰ্নীতি কৰিলে কোনো পঞ্চায়তে ৰেহাই নাপাব বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আন এখন আলোকচিত্ৰই স্থান পাইছে আৰু ইয়াতে উল্লেখ কৰিছে কাৰোৱে যেন প্ৰাৰ্থনা নুশুনে মহাবাহু ব্ৰহ্মপুত্ৰই আৰু ঢকুৱাখানাৰ চাপৰি বগাৰীত অব্যাহত এতিয়া প্ৰচণ্ড খহনীয়া। আৰু ঢকুৱাখানাৰ এখন আলোকচিত্ৰই শিৰোনাম দখল কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে মহাবাহু গৰাখহনীয়াই আচলতে কাৰোৰে কথা নুশুনে বুলি উল্লেখ পাইছে আৰু এতিয়া বগাৰীত অব্যাহত আছে ঢকুৱাখানাৰ চাপৰি বগাৰীত অব্যাহত আছে প্ৰচণ্ড খহনীয়া। আৰু এই আলোকচিত্ৰখনে শিৰোনাম দখল কৰিছে। আন এক বাতৰিলৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে দিছপুৰলৈ চকু দিয়েই আৰবী ভাষাত বেনাৰ লিখি সভা পাতিলে বদৰুদ্দিন আজমলে আৰু গোৱালপাৰাত বদৰুদ্দিনৰ সভাত অসমীয়া ভাষাক বিসৰ্জন আৰু ইছলামিক ৰাষ্ট্ৰ কুৱেইটৰ কলহ বিতৰণ। আন এক বাতৰিলৈ আগবাঢ়িছোঁ আৰু ইয়াতে উল্লেখ কৰিছে
নির্বাচন হইতে জনজাতিকরণের সম্পর্ক নাই আর অতি সাবধানতারে খোঁজ দিছে সরকারে। আর এই মন্তব্য ডক্টর হিমন্ত বিশ্ব শর্মার আর গভীর অনিশ্চয়তাত ছয় জনগোষ্ঠীর জনজাতিকরণ। আন এক বাতৰি আছে, মৰিগাঁওত ব্রাহ্মণ সমাজক ক্ষমা খুঁজিবলৈ আহি পলায়ন বিধায়ক রমাকান্তর দেউরীর। আর আন এক বাতৰিলৈ আগবাঢ়িছো, আর ইয়াতে উল্লেখ করেছে অসম ওয়াকফ বোর্ড লুণ্ঠনের ভয়ানক ছবি উন্মোচিত। আর বোর্ড অবিহনে সরকারি বিষয়া সংগ্রহ করিলে অভিলেখ সংখ্যক রাজহ আর বেদখলমুক্ত ভূমি। আর এবার হাতত তুলি লৈছো দৈনিক জনমভূমি বাতৰি কাকতখন। আর ইয়াতে প্রথমে উল্লেখ করেছে একাংশ প্রভাবশালী আমোলা আর শীর্ষ আরক্ষী বিষয়ার সেউজ সংকেত, বৈধ নথিপত্র থকা ট্রাকর মাজত নথিপত্র নোহা ট্রাকর চলাচল, আর পার হয়েছে ওভারলোডেড ট্রাকও। আর মুখ্যমন্ত্রীর নির্দেশত বরাকর পৰা বদলি করা আরক্ষী বিষয়া খুজাইত সংস্থাপিত করে কয়লার অবাধ সরবরাহ, আর গুয়াহাটির মাজেরে পার হয়ে আছে কয়লার ট্রাক। আর কয়লা সিন্ডিকেটর বাতৰি শিরোনাম দখল করেছে দৈনিক জনমভূমি বাতৰি কাকতখন। আর ইয়াতে উল্লেখ করেছে যে প্রতিখন আরক্ষী থানাক ম্যানেজ বলেও উল্লেখ পাইছে দৈনিক জনমভূমি বাতৰি কাকতখন। আন এক বাতৰি আগবাঢ়িছে, আর ইয়াতে উল্লেখ করেছে মাধ্যমিক শিক্ষা বিভাগের নির্দেশনা জারি, আর মাদ্রাসাত কর্মরত 148 জন ঠিকাভিত্তিক শিক্ষকক অন্য মাধ্যমিক বিদ্যালয়লৈ বদলির নির্দেশ, আর বন্ধ হল 400 প্রাদেশিককৃত মাদ্রাসা। আর সংস্কৃত টুল সন্দর্ভত প্রকাশ পাব সুকিয়া নির্দেশনা। আর আন এক বাতৰি আছে, আর ইয়াতে উল্লেখ করেছে যে হাইকমান্ডে বিচারিলে মুখ্যমন্ত্রী হবলৈ সাজু, আর এই মন্তব্য করেছে রিপুণ বৰাই। আর উল্লেখ করেছে যে মহাজোটে 80খন আসন লাভ করব বলে মন্তব্য করে রিপুণ বৰাই। আন এক গুরুত্বপূর্ণ বাতৰিয়ে স্থান পাইছে যে এসআই কেলেঙ্কারি, আর ইয়াতে উল্লেখ করেছে পি কে দত্তর বিস্ফোরক স্বীকারোক্তি, আর 13 জন প্রার্থীক 12 লাখক টাকাত চাকরি বিক্রির পরিকল্পনা করেছিল পি কে দত্তই। আর অক্ষয় টেলিকমিউনিকেশনের রুবুল হাজরিকা আর এম এন টেকর প্রাঞ্জল বরুয়াই প্রথমে চাকরি কেলেঙ্কারি পরিকল্পনা করেছিল, আর পি কে দত্তই প্রার্থীসকলক প্রশিক্ষণের দায়িত্ব দিছিল দীবন ডেকাক। আর যেহেতু পি কে দত্তক আরক্ষী আটক করবলে সক্ষম হয়েছে, আর তারপিছতে আসলে আছে নতুন নতুন তথ্য, আর তারপিছতে আসলে ইয়াতে প্রকাশ পাইছে যে 13 জন প্রার্থীক চাকরি দিয়ার নামত 12 লাখক টাকা লৈছিল পি কে দত্তই, আর পি কে দত্তই প্রার্থীসকলক প্রশিক্ষণের দায়িত্ব দিছিল দীবন ডেকাক। আর আন এক বাতৰি আছে, আর ইয়াতে উল্লেখ করেছে দিল্লীত মৃত্যু হওয়া অজন্তার ডুমডুমাত শেষকৃত সম্পন্ন, আর পরিকল্পিতভাবে হত্যার অভিযোগ অজন্তার পিতৃ পরিয়ালর, আর দোষীর শাস্তির দাবিত এটা কলিতা জনগোষ্ঠী মহিলা পরিষদর প্রতিবাদ। আর এবার হাতত তুলি লৈছো নিয়মীয়া বার্তা বাতৰি কাকতখন। আর নিয়মীয়া বার্তা বাতৰি কাকতত শিরোনাম দখল করেছে নিভা সৌন্দর্যরে ব্যক্তি হত্যা বিশ্বজনীন করে তোলা অনন্য কাব্যিক কণ্ঠক স্বীকৃতি রয়েল সুইডিশ একাডেমির, আর সাহিত্যর নোবেল বঁটা মার্কিন কবি লুইস ক্লার্কলৈ। আনহাতে প্রপত্র পূরণের দিন 1 অক্টোবরের 30 নভেম্বর, কারণ ফেব্রুয়ারির শেষত আরম্ভ হব উচ্চতর মাধ্যমিকর চূড়ান্ত পরীক্ষা। আর আন এখন আলোকচিত্র আছে, আর ইয়াতে উল্লেখ করেছে বহনক্ষম উন্নয়ন দুঃসাহসিক পর্যটন প্রচারের লক্ষ্য শেখর ঋষানর, আর মাজুলীরপরা উমানন্দলৈ বাহর ভূরেরে দুই যুবকর দুঃসাহসিক যাত্রা। আর এই আলোকচিত্রখনে শিরোনাম দখল করেছে মাজুলীরপরা উমানন্দলৈ বাহর ভূরেরে যাত্রা করেছে দুই যুবকে, আর সম্পূর্ণ 8 দিনের পিছত আহি উপস্থিত হয়েছিলেন উমানন্দ, মাজুলীরপরা উমানন্দ আহি উপস্থিত হয়েছিল। আন এক বাতৰি আছে বিধানসভা নির্বাচনের পূর্বে নতুন সমীকরণ, আর বড়ো সহযোগী ভাষার স্বীকৃতি নতুন সাহিত্য শাসিত পরিষদ গঠনের সোনোয়াল সরকার ট্রাম্প গার্ড, আর হাগ্রামার ট্রেকর বাহিরলৈ এটা বড়ো রাজনীতি, আর বিটিসির বাহিরক কার্বি আংলং ধেমাজি লক্ষিমপুর শোণিতপুর বরপেটা গোয়ালপাড়া ধুবুরী জেলার 16 সমষ্টিত নাথাকিব মহিলারির নিয়ন্ত্রণ, আর জুনাই চতিয়া গহপুর ঢেকিয়াজুলি গোলাঘাট সরুপথার বোকাজান হাওড়াঘাট দিসপুর দুধনৈ বকু ছয়গাঁও রঙিয়া পূব বিলাসীপাড়া পশ্চিম বিলাসীপাড়া গৌরীপুর বড়ো ভোটারে এতিয়ারেপরা নিজে লব সিদ্ধান্ত। আর আজি বিজেপিত যোগ দিব বিটিআর চুক্তির অন্যতম স্বাক্ষরকারী ইউবিপিওর 6 শতাধিক নেতা কর্মী। আর আন এক বাতৰি আছে মেজিক মেডিসিন বলে ইয়াতে প্রকাশ পাইছে, আর রেগো নেরনের প্রয়োগত সুস্থ হয়েছে এটা রাষ্ট্রপতি ডোনাল্ড ট্রাম্প। আন এক বাতৰি আছে, আর ইয়াতে উল্লেখ করেছে মুখ্যমন্ত্রীক তদন্তর খতিয়ান দাখিল, আর অগপ মন্ত্রীর ঘনিষ্ঠরে মিলি চাকরির বজার বহাইছিল পি কে দত্তই বলে প্রকাশ পাইছে নিয়মীয়া বার্তা বাতৰি কাকতখন। আর সিআইডির জেরা দিতে বিস্ফোরক স্বীকারোক্তি এস আই কেলেঙ্কারি খলনায়ক, আর পি কে কোনে দিছিল প্রশ্ন কাকত সেই বিষয়ে কিন্তু এতিয়াও অন্ধকার আছে এই প্রশ্ন বলে ইয়াতে প্রকাশ পাইছে নিয়মীয়া বার্তা বাতৰি কাকতখন।
অনেক বাতৰি আছে আৰু ইয়াতে উল্লেখ কৰিছে অসমীয়া ভাষা বিৰোধী কাৰ্যৰে বদৰুদ্দিন আজমলৰ সভাৰ বেনাৰত আৰবী ভাষা আৰু আজমলৰ বিৰুদ্ধে এটা খুবৰ উদগিৰত আৰু প্ৰতিকৃতি দাহেৰে প্ৰান্তে প্ৰান্তে প্ৰতিবাদ ঠিকাৰ আৰু চৰকাৰে এনে শক্তি শীঘ্ৰে অসমৰ পৰা উৎখাতৰ পদক্ষেপ গ্ৰহণ কৰক বুলি মন্তব্য কৰিছে আছুৱে আৰু অসমীয়াৰ স্বাভিমানত আজমলে আঘাত আনিছে আৰু এই মন্তব্য মুছলিম ছাত্ৰ সন্থাৰ আৰু লখিমপুৰ ডিব্ৰুগড়টো জলিল বদৰুদ্দিন আজমলৰ প্ৰতিকৃতি আৰু মুখ্যমন্ত্রী হবলৈ হাজু রিপুন বৰা আৰু মহাজুত এজেপি রাইজৰ দলক আখন স্যাক্রিফাইস কৰিব কংগ্ৰেছে আৰু জিএমচিএইচত তৰুণ গগৈ অখিল গগৈ সাক্ষাৎ কৰিছে রিপুন বৰাই আৰু কৰোণাৰ বাতৰি শিৰোনাম দখল কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে ৰাজ্যত কৰোণাৰ সংক্ৰমণ অব্যাহত আৰু মাৰাত্মক ভাইৰাছে পুনৰ প্ৰাণ কাঢ়িলে নজনৰ আৰু বৃহস্পতিবাৰে আক্ৰান্তৰ সংখ্যা হৈছে 1188 গৰাকী আৰু এবাৰ হাতত তুলি লৈছো আমাৰ অসম বাতৰি কাকতখন আৰু ইয়াতে উল্লেখ কৰিছে দূৰত্ব বিধি উলংঘাৰ অনুমতি বাছ ট্ৰেকাৰক আৰু চকা বন্ধ প্ৰত্যাহাৰ কৰা হৈছে আৰু এতিয়াৰ পৰা 100% যাত্ৰীয়ে যাত্ৰা কৰিব পাৰিব গাড়ীসমূহে লগতে 32,000 কোটিৰ TRP কেলেংকাৰী আৰু গ্ৰেফটাৰ 2 টিভি চেনেলৰ মালিক আৰু অৰ্ণৱৰ ৰিপাব্লিক টিভিও জড়িত নেশ্যন ৱান্টছ টু ন' বুলি প্ৰশ্ন কৰিছে আৰু অৰ্ণৱ গোস্বামী ৰিপাব্লিক টিভিও জড়িত আছে নেকি প্ৰশ্ন কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে যে নেশ্যন ৱান্টছ টু ন' আৰু আন এক বাতৰি আছে প্ৰশ্ন লীক কৰা নাই জেৰাত প্ৰশান্ত কুমাৰ দত্তৰ মুখত মাথো শীৰ্ষ আৰক্ষীৰ নাম আৰু মুখ খুলিছে পি কে দত্তই আৰু অভিযুক্ত অক্ষয় চান্দ্ৰৰ সৈতে কি সম্পৰ্ক মন্ত্ৰী ফণীভূষণ চৌধুৰী বুলি প্ৰকাশ পাইছে আমাৰ অসম বাতৰি কাকতখনত আৰু ভোটৰ পূৰ্বে পুনৰ আশা 6 জনগোষ্ঠীৰ আৰু যিহেতু কেন্দ্ৰীয় মন্ত্ৰী ৰামবিলাস পাছোৱানৰ মৃত্যু ঘটিছে সেই বাতৰি শিৰোনাম দখল কৰিছে আমাৰ অসম বাতৰি কাকতখনত আৰু হাইকমাণ্ডে ক'লে মুখ্যমন্ত্ৰী হ'ম বুলি ৰিপুন বৰাই যি মন্তব্য কৰিছিলে সেই বাতৰিয়ে শিৰোনাম দখল কৰিছে আনফালে জিতেন দত্তক ত্যাগ কৰিব যুদ্ধবিৰত আলফাই আৰু আত্মসমৰ্পণকাৰী বিজয় চাই নিজৰ ভাত্তা কৰ্তন আৰু এই বাতৰিয়ে শিৰোনাম দখল কৰিছে আমাৰ অসম বাতৰি কাকতখনত আৰু এইবাৰ হাতত তুলি লৈছো দৈনিক অসম বাতৰি কাকতখনত আৰু ইয়াতেও শিৰোনাম দখল কৰিছে ৰিপাব্লিক সহ হলঠেকত এতিয়া টিভি 3 চেনেল আৰু মানহানি গোচৰ তৰিম বুলি হুংকাৰ দিছে অৰ্ণৱ গোস্বামী আৰু TRP জালিয়াতি এইবাৰ আৰু এই বাতৰি শিৰোনাম দখল কৰিছে দৈনিক অসম বাতৰি কাকতখনত আৰু নিয়মাৱলীৰ ব্যাপক সংশোধন আৰু অধিক সংখ্যক মহিলা অৱসৰপ্ৰাপ্ত আমোলা নিযুক্তিৰ পথ মুকলি আৰু কোন হ'ব লোকসেৱাৰ নতুন সদস্য বুলি প্ৰশ্ন উত্থাপন হৈছে আন এক বাতৰিলৈ আগবাঢ়িছো আৰু ইয়াতে উল্লেখ কৰিছে CIDত বেমাৰৰ ভাও আৰু গৰমক লৈ এতিয়া আপত্তি বিতৰ্কিত প্ৰাক্তন DIGৰ আৰু জেৰাত ফাদিল SI কেলেংকাৰীৰ বৃত্তান্ত আৰু অসমত মহিলাৰ বিৰুদ্ধে অপৰাধৰ হাৰ দেশৰ সৰ্বাধিক আৰু NCRBৰ উদ্বেগজনক তথ্য আৰু খুব ভয়ংকৰ এটা বাতৰি শিৰোনাম দখল কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে যে অসমত মহিলাৰ বিৰুদ্ধে অপৰাধৰ হাৰ দেশৰ ভিতৰতে সৰ্বাধিক আৰু এই তথ্য NCRBৰ তথ্যত আচলতে ফাদিল হৈছে আন এক বাতৰি আছে আৰু যোগান বিভাগৰ নিষ্ক্ৰিয়তাৰ সুযোগ লৈছে বনীয়া গোষ্ঠী আৰু হুৰা হুৰে বৃদ্ধি পাইছে খাদ্য সামগ্ৰী আৰু পাচলিৰ দাম আৰু এইবাৰ হাতত তুলি লৈছো দা আসাম ট্ৰিবিউন আৰু ইয়াতে উল্লেখ কৰিছে ট্ৰেন্সপৰ্ট বডি উইথড্ৰোজ ইনডিফিনিট চাকাবান্ধ আৰু পাব্লিক ট্ৰেন্সপৰ্ট টু অপাৰেট উইথ 100% ছিট কেপাচিটি আৰু ইণ্ডিয়াজ কভিড ফাইট পিপল ড্ৰাইভ ইন নৰেন্দ্ৰ মোদী আৰু এলোকেশ্যন ফৰ নৰ্থ ইষ্ট হাইৱেজ নিয়াৰলি ডাবল্ড আৰু এয়া আছিল ৰাজ্য কেইখনৰ আগশাৰীৰ বাতৰি কাকত কি বাতৰি কাকতত কি কি বাতৰি শিৰোনাম দখল কৰিলে আমি আপোনালোকক জনালোঁ আৰু কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই কবৰীয়ে বিদায় লৈছোঁ ধন্যবাদ